Hello everyone, welcome to my channel. আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। বাহিৰত মানে বৰষুণ দি আছে একদম কিনকিনিয়া। তাৰ বাবে ভাবিলোঁ কিবা অকমান জ্বলাকে খাওঁ। সো ইয়া কণী বইল হ'বলৈ দিলোঁ। বাকি মেগী পেকেটটো ওলাই ল'লোঁ। জ্বলাকে মানে কি জানে এটা স্পেচিয়েল বস্তু মিক্স কৰিম তাত এয়া কাশ্মীৰী মিৰ্চাৰ চাটনি। আপোনালোকক যদি ৰেচিপি লাগে জনাই দিব, মই আপলোড কৰি দিম ভিডিঅ'টো। এইটো বৰ ধুনীয়া টেষ্ট কৰে আৰু বহুত ধুনীয়া এটা কালাৰ আহে। বহুত ভাল লাগে খাই পেলাই। আপোনালোকক মই ৰেচিপিটো চেণ্ড কৰাৰ পিছত আপোনালোকে ট্ৰাই কৰি চাব দেই এবাৰ বনাই। বাকী এয়া মিক্স কৰি হয় এতিয়া কি ধুনীয়া কালাৰ আহিছে দেখিছেনে? চাওক। তাৰপিছত কি ধুনীয়া বতৰ, এতিয়া খাওঁ আৰু মই